হেল্ল' বন্ধুসকল, মই আজি আপোনালোকক এটা বৰ ধুনীয়া বস্তু এটা দেখাম মানে মই বনাই দেখাম। সেইটো হ'ল গোবৰৰ পৰা মই লাইট জ্বলাই দেখাম। আমাৰ ইয়াত কাৰেণ্টৰ বহুত প্ৰব্লেম দিয়ে, সেইকাৰণে মই ভাবিলোঁ গোবৰখিনিৰ পৰা লাইট বনাই পিনে কাৰেণ্ট গ'লে মানে চাকি জ্বলোৱাতকৈতো মানে সেই গোবৰ লাইটটো বহুত পোহৰ যাব মানে। আৰু সেই লাইটটো বনাবলৈ হ'লে মোক দুটামান সঁজুলি লাগিব, এটা লাগিব ফেচ কেবুল এডাল লাগিব, আৰু আপোনালোকক দেখাইছোঁ ৰ'ব। এয়া হ'ল ৰেডিঅ' পুৰণা পেলনীয়া বেটেৰী, এইকেইটা পৰা একেবাৰে লাইট নজ্বলে, লাইটো নজ্বলে আৰু বেটেৰী ৰেডিঅ'ও নচলে, মানে একেবাৰে কাম নোহোৱা বেটেৰী। আৰু এই বেটেৰীকেইটা এইকেইটা বেটেৰী চাওক একেবাৰে গেলি গৈছে, বেয়া হৈ গৈছে এইকেইটা বেটেৰী। এইকেইটা বেটেৰীৰ পৰা মই বিনা কাৰেণ্টত মানে গোবৰৰ পৰা মই লাইট জ্বলাই দেখাম আপোনালোকক। আপোনালোকে চাই যাওক, এইকেইটা হ'ল বেটেৰী। এইকেইটা বেটেৰীৰ পৰা মই লৈ ল'ম এটা, দুটা, তিনিটা হ'লেও হয়, মই এনে চাৰিটা লৈ লওঁ, তেতিয়া অলপ পাৱাৰটো বেছি আহিব। তিনিটা আৰু এটা লৈ লওঁ, এইটো চাৰিটা, এই চাৰিটা বেটেৰী ল'লোঁ, বেটেৰী চাৰিটা ল'লোঁ আৰু কিবা এটা বিচাৰিব লাগিব। বেটেৰী চাৰিটাটো মই ইয়াতে থৈ লৈছোঁ, বেটেৰী চাৰিটা হৈ গ'ল। এতিয়া টৰ্চ, ভঙা টৰ্চটো মুখনিখন খুলিছোঁ, ইয়াৰ মোৰ বাল্বটো লাগিব, ইয়াৰ ভিতৰৰ বাল্বটো মই এতিয়া উলিয়াম। উলিয়াই পিনি ভিতৰৰ বাল্বটো উলিয়াই মই এইটো ৱায়াৰ লগাই কানেকশ্যন কৰিম। বলক এতিয়া গোবৰ ভৰাই আহোঁগৈ, এতিয়া মই ইয়াত গোবৰ ভৰাম বেটেৰী বাকচটোত। মই ভাবিছিলোঁ বটল ল'ম বুলি, বটল নল'লোঁ মই এতিয়া ইয়াতে বেটেৰী খালী বাকচ এটা পালোঁ, এইটোতে গোবৰ ভৰাইছোঁ। চাৰিটা খাপ বনাম মই ইয়াত বেটেৰীত, চাৰি খাপত চাৰিটা বেটেৰী ভৰাম, গোবৰ ভৰাই লৈছোঁ। বটল ল'লেও হ'ব, এনেকুৱা বেটেৰী ল'লেও হ'ব। এতিয়া মই বেটেৰীকেইটা বাকলি গুচাই লওঁ, মানে চোলাকেইটা গুচাই লওঁ, আৰু চোলাকেইটা গুচাই লওঁ, চোলাকেইটা গুচাই তাৰে চাইডত টিংখনত ফুটা এটা কৰিম, আৰু ইয়াৰ বেটেৰীটো মূৰটোত এটা ৱাৰ বান্ধিম, আৰু টিংখনত চাইডত এটা ৱাৰ বান্ধিম, প্লাছ মাইনাছকৈ কানেকশ্যন দিম ইটো সেইটো বেটেৰী। আৰু ৱাৰকেইডোখৰ চুটি চুটিকৈ চাৰিডোখৰ নহয় আঠডোখৰ কাটিব লাগিব, মানে এটা বেটেৰীত দুডোখৰকৈ ৱাৰ লগাব লাগিব, মাথাতে ডোখৰ আৰু চাইডতে ডোখৰ। আঠডোখৰ ৱাৰ মই ছিঙি লৈছোঁ, ছিঙি লৈ পিনি বান্ধিম, তাৰপিছত প্লাছ মাইনাছ লগাই গোটেইকেইটা জইন কৰি দিম। এইফালে মোৰ গোবৰ ৰেডি হৈ গ'ল, গোবৰ ৰেডি কৰি থৈ দিয়া আছে মোৰ। চাৰিটা খাপ বনালোঁ, মাজৰ খাপটোত মই দাঁত কাগজ লগাই দিলোঁ, অলপ চুটি আছিলে কাৰণে, জেগাডোখৰ ঠেক আছিলে কাৰণে। এখাপ, দুখাপ, তিনিখাপ, চাৰিখাপ হৈ গ'ল এইটো। এইফালে বেটেৰী, গোবৰ বেটেৰী ৰেডি হৈ গ'ল, এতিয়া মই বেটেৰীকেইটা ইয়াত ভৰাই দিম। গোবৰ ৰেডি হৈ আছে ইয়াত, এতিয়া মই বেটেৰীকেইটা কানেকশ্যন কৰি পিনি ইয়াত গোবৰখিনি ইয়াত বেটেৰীকেইটা ভৰাই দিম। তাৰ আগতে মই তলতে মই কানেকশ্যন কৰি চাম লাইটটো জ্বলে নে নজ্বলে খালী বেটেৰীকেইটাত। এয়া মই বান্ধি ল'লোঁ, এইটো প্লাছ মাথাটোত আৰু বডিটোত মাইনাছ, প্লাছ মাইনাছকৈ এনেকৈ বান্ধি ল'লেও হ'ব। এনেকৈ মই চাৰিটা বান্ধি ল'লোঁ, ডাইৰেক্ট কানেকশ্যন দিম গ'লেও পোৱা যায়, কিন্তু মই এনেকৈ বান্ধি ল'লোঁ সুবিধা হয় আৰু, এনেকৈ চাৰিটা দুটা দুটাকৈ এনেকৈ ৱাৰ বান্ধি ল'লে। এইটো বাল্বটো, এইটো লাইটে মই জ্বলাই দেখুৱাম এতিয়া আপোনালোকক। তাৰ আগতে মই এনেকৈ খালী বেটেৰীকেইটা কানেকশ্যন দি চাওঁ। এয়া মই কানেকশ্যন হৈ গ'ল, এইটো প্লাছ, এইটো প্লাছ হৈ গ'ল, এইটো বডিত মাইনাছ, এইটো প্লাছ, এইটো বডিত মাইনাছ, এইটো প্লাছ, এইটো বডিত মাইনাছ, এইটো প্লাছ, এইটো মাইনাছ, এনেকৈ আপোনালোকে প্লাছ মাইনাছ বান্ধি ল'ব পাৰে। তাৰপিছত বান্ধি লোৱাৰ পিছত এনেকৈ কানেকশ্যনটো দি দিব, কানেকশ্যন দিয়াৰ পিছত এবাৰ খালী লাইটটো গোবৰ নোভোৱাৰ আগতে এবাৰ লাইটটো কানেকশ্যন কৰি জ্বলাই চাব, জ্বলিছে নে নজ্বলিছে, তাৰপিছত তেতিয়া গম পাব আপোনালোকে গোবৰ পাৱাৰ কিমান, গোবৰত ভৰোৱাৰ লগে লগে কিমান জ্বলিব আৰু খালীকৈ কিমান জ্বলিব।
এতিয়া মই এই খালী লাইটটো লগাই চাম, আপোনালোকে চাওক এই খালী লাইটটো নজ্বলে। এয়া খালী লাইটটো মই লগাই চাইছোঁ, কানেকশ্যন দি থৈছোঁ, আৰু উল্টা পুল্টাকৈও এতিয়া লগাই চাম। উল্টা পুল্টাকৈ লগাই চালে জ্বলে নে নজ্বলে সেইটো গম পাম। নাই, এনেকৈ জ্বলা নাই, উল্টা পুল্টাকৈও জ্বলা নাই। আৰু সিফালে এবাৰ লগাই চাম, অলপ চুটি হৈ আছে ৱাৰডোখৰ, কামুৰি অলপ ছিঙি দিছোঁ, দাঁতকেইটা অলপ হেভি আছেতো। আপোনালোকে কিবা প্লাছ বা কিবা লৈ ল'ব, নেকামিব। এতিয়া উল্টাকৈ আকৌ এবাৰ লগাই চাইছোঁ, জ্বলে নেকি, নাই জ্বলা নাই, অলপো জ্বলা নাই। উল্টা পুল্টাকৈ লগাই চালেও জ্বলা নাইচোন। এতিয়া মই এই বেটেৰীকেইটা গোবৰত ভৰাই দিম, কিমান পাৱাৰ দিয়ে এতিয়া গম পাম। এনে খালী বেটেৰীকেইটা কানেকশ্যন কৰি কৰোঁতে মানে লাইটটো নজ্বলিলে, এতিয়া গোবৰকেইটাত ভৰাই দিছোঁ। ইয়াৰ চাওক লাইট জ্বলিলে, কিন্তু এতিয়া ৰ'দৰ পোহৰত ধৰিব পৰা নাই হোৱা কিমান জ্বলিছে। এয়া অলপ অলপ ধৰিব পৰা গৈছে, বগাকৈ পোহৰ দিছে। এতিয়া ঘৰৰ ভিতৰতহে আধা জেগাতহে অলপ গম পাম কিমান পোহৰ দিছে, কিমান জ্বলিছে, কাৰণ এইটো এল ই ডি বাল্ব না, ৰ'দৰ পোহৰত অলপ ধৰিব পৰা নাযায় বগাকৈ জ্বলে। ঘৰৰ ভিতৰতহে গম পোৱা যাব কিমান জ্বলিছে, এনেকৈ হাতখন এনেকৈ কৰি চালে গম পোৱা যাব। এয়া চাওক কিমান ধুনীয়া জ্বলিছে, এতিয়া ভিতৰত গৈ চালে গম পাম কিমান পোহৰ দিছে লাইটটো। বলক ভিতৰত গৈ চাওঁ কিমান পোহৰ দিছে গম পাম। ৱা ৱা, চাওক বন্ধুসকল কিমান ধুনীয়া জ্বলিছে, ৱা কি মজা জ্বলিছে চাওক। মই যিমানটো ভাবিছিলোঁ তাতকৈতো বেছিয়ে জ্বলিছে চাওক, ৱা অলপ পোহৰ দিছে না। মই এইটো সৰুতে বনাইছিলোঁ গোবৰ কমকৈ দি পিনে, তেতিয়া ইমান জ্বলা নাছিলে। এতিয়া আজি জ্বলাইছোঁ, আজি গোবৰ অলপ সৰহকৈ দি পিনে জ্বলাইছোঁ, ৱা বহুত পোহৰ দিছেচোন। আৰু অলপ গোবৰ সৰহকৈ দিলেতো আৰু জ্বলিব কিজানি। ৱা চাওক কিমান ধুনীয়া পোহৰ, ৱা আজি ৰাতি এইটোকে জ্বলাব লাগিব, কাৰেণ্ট বাচি যাব আমাৰ ৰুমত, আজি এইটোকে জ্বলাম আৰু। চাওক বন্ধুসকল কিমান ধুনীয়া পোহৰ দিছে, ৱা মইতো ভবাই নাছিলোঁ ইমান পোহৰ দিব বুলি, অলপ পোহৰ দিব নেকি ভাবিছিলোঁ। আজি আমাৰ ৰুমত লাইট নহ'লেও হ'বচোন, ৱা মোবাইলৰ ফ্লাছ লাইটৰ নিচিনা জ্বলিছে, তাতকৈ অলপ বেছিয়ে জ্বলিছে নেকি। ৱা চাওক চাওক কি ধুনীয়া জ্বলিছে, এতিয়াতো দিনেই হৈ আছে, দিনতে ইমান পোহৰ দিছে, ৰাতি হ'লেতো আৰু পোহৰ দিব। ৱা চাওক আপোনালোকে জ্বলাব এনেকৈ, তেতিয়া গম পাব কিমান ধুনীয়া পোহৰ দিছে চাওক, পোহৰটো কিমান ধুনীয়া। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, কাৰণ বহুতে ভিডিঅ'টো চাই ছাবস্ক্ৰাইব নকৰে, বেয়া লাগে আৰু। ছাবস্ক্ৰাইব কৰি দিব আৰু, দুখীয়া মানুহ দেখিছে আৰু, ভিডিঅ' চিডিঅ' বনাই অলপ ধনী হওঁ এবাৰ।